এক ৰহা। এওঁলোকে ডেভিড ওলোৱাৰ চখতে ৰাজপথলৈ অহা নাই, ৰিলছ বনাই ফেচবুকত দিবলৈকো বোকা পানী খচা নাই, নাইবা পথাৰ নাই বুলি ৰাস্তাতে ভূঁই ৰোৱা নাই। ৰহা আৰু ৰঙিয়াৰ এই লোকসকলে কেৱল বিচাৰিছে এটা ভাল পথ। আমি পানী একবাল্টিং আনো, আনি তাতে ৰাখোঁ, নে বাইদেউ তাতে ঘৰৰ পৰা খুজি পানী লৈ নে চলিৰ ভৰি ধুৱাই নে পিছত স্কুলত জোতা মোজা পিন্ধি আমি স্কুলত লৈ যাওঁ। কিমান কষ্ট কৰি, কিন্তু আমাৰ এই কষ্টবিলাক কিয় দেখা নাপায়। ৰাজ্যজুৰি অব্যাহত আছে বানৰ ভয়াৱহ সংহাৰ। এই বানৰ সংহাৰৰ মাজতে এইবাৰ বিধ্বস্ত পথৰ বাবে ৰহাৰ দীঘলদৈ শংকৰ নগৰত পথৰ ওপৰতে ভূঁই ৰুই প্ৰতিবাদ সাব্যস্ত কৰিলে এজাক মহিলাই। ৰহাৰ দীঘলদৈ শংকৰ নগৰৰ এই পথটি দীৰ্ঘদিন ধৰি মেৰামতিৰ অভাৱত জৰাজীৰ্ণ অৱস্থাৰ সৃষ্টি হৈছে। এজাক বৰষুণতে পথটোৰে যাতায়াত ব্যৱস্থা ব্যাহত হৈ পৰে। পথটোৰ বুটলগা অৱস্থাৰ বাবে ৰোগী কঢ়িওৱা বাহন এখনো প্ৰৱেশ কৰিব নোৱাৰে গাঁওখনত। স্থানীয় বিধায়ক আৰু বিভাগীয় কৰ্তৃপক্ষক ৰাইজে বহুবাৰ অৱগত কৰিছে যদিও আজি পৰ্যন্ত কোনো পদক্ষেপ গ্ৰহণ কৰা নাই। ইপিনে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ গৃহ সমষ্টি ৰঙিয়াত উন্নয়নৰ ফুকুলা স্বৰূপ। ভৱেশ কলিতাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিবলৈ আৰু জৰাজীৰ্ণ পথ মেৰামতিৰ দাবীত ৰঙিয়াত ওলাই আহিল ৰাইজ। আমি মিটিঙত গেলি ছাৰক কওঁ, ছাৰা আমাৰ ৰাস্তাটো বেয়া, আমি ইমান কষ্টকৈ চলোঁ, আমাৰ ৰাস্তাটো হ'ব হ'ব ৰাস্তাটো হ'ব, কিন্তু ৰাস্তাৰ খবৰেই নাই, গুৰুত্ব দিয়া নাই। ভৱেশ কলিতা ডাঙৰীয়া গুৰুত্ব দিয়া নাই, এতিয়া ক'ব লগা হ'লে এনেকুৱা হ'ব। ভাৰত ভূটান আন্তঃৰাষ্ট্ৰীয় ঘাইপথৰ পৰা গড় ভিতৰ বালাগাঁৱলৈ যোৱা পথৰ দৃশ্য এয়া। অতিষ্ঠ গয়া ৰাইজে জৰাজীৰ্ণ পথটোত বৃহস্পতিবাৰে চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে। এতিয়া মানুহ নাহে, আলহী মানুহ কৈ আমাৰ ছোৱালীগিলা ল'ৰাগিলা বিয়া ভাল ঘৰত বিয়া কৰাব নোৱাৰিম, বিয়া দিব নোৱাৰিম, এতিয়া আহিব নেকি ভাল ছোৱালী এটা নিবাৰ কাৰণে ভাল ঘৰৰ ল'ৰা। আনহাতে বাইহাটা চাৰিআলিৰ পৰা গৰেশ্বৰ হৈ বঙালীপাৰলৈ যোৱা পথটো এতিয়া আৰু পথ হৈ থকা নাই, হৈছে চৰকাৰী মৰণফান সদৃশ। পথৰ মাজত সৃষ্টি হোৱা প্ৰকাণ্ড গাঁতসমূহৰ কাৰণে পথ নে পুখুৰী ধৰিবই নোৱাৰি। ইমান মানে জমৰ যাতনা ভুগি আছো, মাজে সময়ে অলপতে এক্সিডেণ্টো হৈছে, ইমান বেয়া হৈছে ৰাস্তাটো। ইপিনে বঙাইগাঁৱত কুজিয়ালৈ ওপৰত অসম্পূৰ্ণ দলঙে জীয়াতু ভোগাইছে সাধাৰণ ৰাইজক। পাঁচ বছৰি লোক নিৰ্মাণ বিভাগে সম্পূৰ্ণ কৰি তুলিব নোৱাৰিলে চৰাপাৰা আৰু বেটবাৰী সংযোগী নিৰ্মীয়মান পকী দলংখন। ৰাইজৰ অভিযোগ, পকী দলংখন নিৰ্মাণৰ দায়িত্ব লাভ কৰা কমল গোয়াৰীৰ নামৰ ঠিকাদাৰজনে নিজ খেয়াল খুচি মতে লেহেমীয়াকৈ কাম কৰাৰ বাবে দুৰ্ভোগ ভুগিবলগীয়া হৈছে ৰাইজে। ৰঙিয়াৰ পৰা ইনামুল ইছলাম, বাইহাটৰ পৰা শ্ৰীমন্ত দাস, ৰহাৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া আৰু বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ ৰিপৰ্ট, নিউজ18 অসম নৰ্থ ইষ্ট।